Hello friends, welcome to my channel Tech Master Tuphan. আজি লৈ আছো এটা নতুন ভিডিও সুইফট গাড়ী যেতিয়া গাড়ী ষ্টাৰ্ট কৰাৰ লগে লগে এটা সাউন্ড আহি যায় অলপ পিছে যে ঘৰঘৰ কৰি সাউন্ড আহি থাকে প্ৰায় তো সাউন্ডটো ক'ৰ পৰা আহি আছে আৰু কিয় আহি আছে কেনেকৈ ভাল কৰিব লাগে সব আজি কৰিম তো ভিডিওটো চাই থাকক মোৰ লগে সম্পূৰ্ণ ভিডিওটো দেখাব সাউন্ড নাই ৰহিলা একবার স্টার্ট করে বন্ধ করে আরো মাত্র গাড়ীটো যেতিয়া লৈ আছিল তেতিয়া পুৰা সাউন্ড আছিল ঘৰ কৰি এতিয়া কিন্তু সাউন্ডটো নাই আপ ডাউন কৰি আছে হ'ব সাউন্ডটো তো স্টার্ট বন্ধ কৰা হৈছিল সেইকাৰণে সাউন্ডটো বন্ধ হৈছে তো সাউন্ডটো দেখা পাল এই ডাইনামোৰ পৰা আহি আছে তো ডাইনামোটো খুলিব লাগিব আৰু ডাইনামো খোলাত বেছি কষ্ট নাই কাৰণ 3টামান বল্টু আছে আৰু ডাইনামো খোলাৰ আগতে এই বেলটো খুলিব লাগিব বেলটো ওলোৱাৰ কাৰণে ইয়াৰ এডজাষ্টাৰ আছে 15 নম্বৰ এই 15 নম্বৰ এডজাষ্টাৰটো টাইট ফালে টানিলে বেলটো ওলাই আহিব তো বেলটো খুলি লম বেলটা খুল হিলাইছে তো দেখা পাল বেলটো এনেকৈ খুলিব লাগে তো খোলা খাই গ'ল বেলটো এতিয়া ডাইনামাটো খুলিম গাড়ীত জেক লগোৱা হৈছে কাৰণ গাড়ীটো বহুত নামা হয় ইয়াতে সোমোৱা কষ্ট হয় গাড়ীৰ তলত তো জেক উঠাই ল'ব লাগে তো উঠাই লৈছোঁ জেকটো বাপৰে গাড়ীৰ তলত সোমোৱা মুলি উঠা নহয় आंसा भाई इसको तो और তলত এনে নহমাও বেছি কিন্তু ভিডিঅ' বনাবৰ কাৰণে গাড়ী তলত সোমাব লগা পৰি আছে বহুত কষ্ট ভিডিঅ' বনাত তো এইকাৰণে আৰু লাইক কৰি দিব ইয়াতে যিটো মেইন লাইন আহিছে ডাইনামত সেইটো 10 নম্বৰ থাকে আৰু ডাইনামৰ যিবিলাক মেইন বল্টু এইবিলাক 13 নম্বৰ 3টা আছে এইটো খুলি দিলে আৰামছে ওলাই আৰু এটা কাপলাৰ থাকে যেটো দুটা তাৰৰ কাপলাৰ থাকে এটা কাপলাৰটো খোলাৰ পিছত ডাইনামটো বহুত তো ফাইনালি নাট বল্টু সকলো খোলা খাই গ'ল এতিয়া ডাইনামটো ওলাব লাগিব আৰু ডাইনামত এটা লক হৈ থাকে মানে লক হৈ থাকে কিনে অলপ বল দি ওলাব লাগে হিলাহিলি কৰি তো আৰু এইটো যি বেলটো লাগি আছে ইঞ্জিনৰ যিটো মেইন পুলি এইটো বেলটো খুলি যাওঁ কাৰণ এইটো কেতিয়াবা খুলিব লগাত পৰে কাৰণ ডাইনামটো যদি নলায় তেনেহ'লে এইটো খুলিব লগাত পৰিব পাৰে মেইন পুলিটো ইয়াতে আছে 4টা বল্টু আছে 13 নম্বৰ তো এইটো খুলিব লগাত পৰিব পাৰে তো প্ৰথমে চাওঁ এনে ওলায় না নলায় যদি নলায় তো এইটো খুলিম হ'ব ওকে কি কৰা যায় এখন এনেকৈ কৰি আটকি আছে টুলবক্স পোৱা যায় এইটো অৰ্ডাৰ দি আনিব লাগে তো এইটো খুলি ল'ম প্ৰথমে তো ইয়াতে বহুত ধৰণৰ থাকে ৰেঞ্চ এইবিলাক
নালাগে চব দৰকাৰ তো ইয়াতে নাথাকে এইটো এক্সট্ৰা এইটো 17 নম্বৰ বনাই লৈছোঁ আৰু যিবিলাক নতুন থাকে নতুনত এইটো লাগি যায় এনে কাটা খোৱা তো এইটো লগাব লাগিব প্ৰথমে এইটো দি খুলিম এইটো 17 নম্বৰ হয় 17 নম্বৰ চকেট ইয়াতে লাগি যাব তো এনেকৈ কৰি লগাই 17 নম্বৰ দি ইয়াত লগাই খোলা যাব তো চাই থাকক দেখাই আছোঁ প্ৰথমে তো এইটো লাগিল আৰু যেটো আৰু এটা পুলি থাকে যেটো কাটা খোৱা সেইটো ইয়াত লাগে এই দুটাই বেছি দৰকাৰ হয় এই দুটা হ'লে মানে সুইফটৰ ডাইনামা পুৰা বঢ়িয়াকৈ খোলা খায় তো এইটো পুলি তো ইয়াতে এইটো লগাব লাগিব এই যেটো কাটা খোৱা থাকে এইটোৰ কাৰণে এইটো কিনিব লাগে এইটোই দৰকাৰ তো ইয়াতে এইটো এই যেটো পুলি থাকে এনেকা ধৰণৰ দুটা মডেল আহে এইটো এটা মডেল আহে আৰু এটা মডেল এইটো লাগি আছে তো এইটো মডেলত এইটো লাগি যাব এইটো ইয়াৰ খালি যেটো লগা ঠাইটো ব্লেক এইটো এই লগটো এনেকৈ লগাম লগাই কেনেকৈ খুলে কেনেকৈ ফিটিং কৰে সেইটো মই দেখাই আছোঁ তো হেল্ল' ফ্ৰেণ্ড তো এইবিলাক লৈ যাম লৈ এতিয়া খুলিম ইয়াৰ কাৰণে এটা বস্তু লাগিব সেইটো বস্তু মই দেখুৱাই আছোঁ সেইটো অলপ পিছত দেখা পাব ভিডিঅ'টো ভাল পালে লাইক এটা কৰি দিব আৰু যিসকল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সেইবিলাক ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ভিডিঅ' আমাক পাই থাকিব তো বলক আৰম্ভ কৰি দিওঁ লৈ আহিলোঁ ফাইনেলি তো এইটোৱে হ'ল এই ডাইনামাটো যাৰ যিটো ডাইনামা মানে চাউণ্ড হৈ আছে পুলিত আৰু এই পুলিটোৱে নতুন লগাম এই পুলিটো পুলি এইটো বেলেগ গেৰেজত আহিছোঁ যিসকলৰ গেৰেজত গান থাকে এই ইঞ্জিন মেকানিকসকলৰ গান থাকে এই গান থকা গেৰেজত আহিছোঁ এইটো লগোৱাৰ পিছত এটা 17 নম্বৰ চকেট লাগিব আৰু গান লাগিব পুলিটো খোলা খাই গ'ল কিন্তু ভিডিঅ'টো শ্বুট কৰাৰ আগতে ভিডিঅ'টো মানে ক্লিক কৰাই নাছিল তো এইটো হ'ল ডেন্সৰ নতুন যেটো ডেন্সৰ আহে এইটো বহুত গাড়ীৰ মানে চুইফটৰে আহিছে কিন্তু নালাগে আৰু ফিটিং নহয় এইটো তো 2-3 বাৰ ট্ৰাই কৰিলোঁ ফিটিং নহয় তো এটা ডাইনামা যিবিলাক ছেকেণ্ড হেণ্ড ডাইনামা তাতে নতুন পুলি লগাই ৰাখিছোঁ তাৰ পৰাই খুলি ইয়াতে লগাম আৰু যেটো খুলিলোঁ সেইটোতো দেখা নহ'ল কিন্তু বহুত সহজ এইটোত চাই লওক এইটো খুলিলোঁ 1 ছেকেণ্ডত মানে খুলি যায় তো খোলা ফিটিং 1 মিনিটত খোলা ফিটিং হৈ যায় খালি মাত্ৰ গান লাগিব আৰু 17 নম্বৰ চকেট 17 নম্বৰ চকেট আৰু গান হ'লে হৈ গ'ল এইটো হ'ল এই যেটো ঘাট থাকাটো এই পুলিটো ঘাট থাকা নতুন এইটো ভেলিও টাইপ আহে গান মানে ঘাট থাকাটো এইটো লগাই আৰু টাইট দিয়ত এই গান দি টাইট ফালে ৰাখি ডাইৰেক্ট টাইট কৰিলে একদম হৈ গ'ল আৰু মানে বহুত সহজ মানে এই দুটা বস্তুটো ৰেডি কৰি ৰাখিব লাগিব 17 নম্বৰ আৰু এই এটা ঘাট এটা আৰু এটা খালি 17 নম্বৰ প্লেন বলটো নাট বলটো লগাইও ওয়েল্ডিং কৰি বনাব পাৰে কিন্তু এইটো মই পাইছোঁ এনেকা তো দেখা পাইছে এইটো ইঞ্জিন পুলি খোলা হৈছে ইঞ্জিন পুলি খোলাৰ পিছতহে ডাইনামাটো ওলাইছে এনে ডাইনামাটো নলাই এইটো ইঞ্জিন পুলি খুলিব লাগে নহ'লে চাক্কা খুলি এই ট্ৰাইচেপটো অলপ ট্ৰাই কৰিব লাগে কিন্তু মই ইঞ্জিন পুলিটো খোলাটো সহজ বুলি ভাবি ইঞ্জিন পুলিটো খুলি দিছোঁ এতিয়া বাকী হৈছে এতিয়া খালি ডাইনামাটো ফিটিং কৰিলে হ'ল পুলিটো নতুন লগাই দিলোঁ আৰু এই পুলিটোৰ মাজে মাজে চাউণ্ড অহা মানে পুলি বিয়াৰিং হ'লে কণ্টিনিউ আহি থাকে লয় কিন্তু এইটো মানে যেটো পুলিত এটা বিয়াৰিং থাকে সেইটো কেতিয়াবা চাউণ্ড আহে দেখাই পাইছে মই দেখাই দিছিলোঁ আগত তো এতিয়া হৈ গ'ল এতিয়া ফিটিং কৰি গাড়ীটো ষ্টাৰ্ট কৰি চেক কৰিম তো চাই থাকক ফিটিং কৰিবলৈ ইয়াক দিছোঁ পুষ্কিক দিছোঁ মানে মই খোলাতে মই খুলিলোঁ কিন্তু ফিটিংটো ইয়াক কৰিব দিলোঁ আৰু মই এইফালে বাহিৰৰ পৰা দেখি আছোঁ তো এইটো দেখা পাই আছে পুলিটো নখুলিলে এইটো লগোৱাও বহুত কষ্ট হৈ গ'ল হয় পুলিটো খোলাৰ কাৰণে দেখা পাই আছে কেনেকৈ অলপ সহজ হৈ আছে তো যিসকলে খুলিছে গম পাব যে খোলাত কেনে কষ্ট যদি নাজানে যে পুলি খুলিব লাগে বা ট্ৰাইচেপটো ডাউনলোড টেৰা কৰিব লাগে নাজানে নলাব মানে খোলাত বহুত অসুবিধা হয় তো যিসকল জানে সিহঁতে গম পায় সহজতে ওলাই যায় তো ইমান কঠিন নহয় বহুতে সহজ কাৰণ বল্টুবিলাকো বেছি নাথাকে আৰু জাগাও গেপ বহুত আছে খোলাত খালি মাত্ৰ এই ইঞ্জিনৰ পুলিটো খুলিব লাগে আৰু একো নাই ডাইনামাটো লগাই গাড়ীটো ষ্টাৰ্ট কৰি চেক কৰিম চাউণ্ড হয় কি নাই চাই দিয়ক সম্পূৰ্ণভাৱে অলপ ফিটিং কৰি দিওঁ ডাইনামাটো সোমাই গ'ল
এতিয়া ফচাব এইটো হ'ল ইঞ্জিনৰ পুলি আৰু এইটো খোলাৰ লগে লগে ডাইনামাটো খোলাত বহুত সহজ হৈ যায় ইজি হৈ পৰে তো এতিয়া আমি এইটো লগাম এনেকৈ লগাব লাগিব জাষ্ট বল্টু ফুটাই এনেকৈ কৰে তো নাট বল্টু গিলা দিত বেছি হিলাই নকৰবি পুলি পৰি যাব তামাম হেণ্ডচাম দেখা পাই আছে আজি তো কেমেৰাত লুকিং সো বিউটিফুল হ্যাঁ মানুষটা হ্যান্ডসাম শিওর मुझे कैमराতে দেখায় তেলে তো দে লাগা তুই লাগা আর দেখতে লাগে না তো ফুটা মিলাইছি তুই খালি ভরা ফুটা তো দেখতে লাগবো ফুটা দেখতে লাগে না আঙুলি দিয়ে আঠে দিয়া কত জিনিস না দেখা করে লাগাই মিলে না হ্যাঁ মিলে না লাগছে সাথে একটা তো সকলো ফিটিং হৈ গ'ল আৰু গাড়ীও ষ্টাৰ্ট কৰি দিলোঁ এতিয়া চাউণ্ডটো চাই আছোঁ চাউণ্ডটো নহয় আৰু কাৰণ ভিতৰত যিবিলাক বিয়াৰিং আছিল সেইবিলাকৰ চাউণ্ড নাছিল মাত্ৰ পুলিৰে চাউণ্ড আছিল আৰু পুলিৰ চাউণ্ডটো হ'লেই এনেকৈ মাজে মাজে চাউণ্ড হয় তো অলপ সময়ত তথাপিও ষ্টাৰ্ট কৰি চাম বেলেগ কিবা চাউণ্ড আছে নেকি আৰু যিটো কম্প্ৰেছাৰ থাকে তাৰো পুলিৰ চাউণ্ড আহে তো নাই বৰ্তমান অল্প দেৰি এর উপর রয়েছে তো লাহে উপর রয়েছে তো সাউন্ড অলপো নাই সাউন্ড বন্ধ হৈ গৈছে আৰু ভিডিঅ'টো চাই কেনেকৈ লাগিল কমেণ্টত জনাব আজিৰ ভিডিঅ' ইমানেই আছিল তো বাই বাই আকৌ লগ পাম নেক্সট ভিডিঅ'ত আৰু ধন্যবাদ সকলোকে কাৰণ সম্পূৰ্ণ ভিডিঅ' চোৱাৰ বাবে আকৌ এনেকুৱা ভিডিঅ' দিম চাই থাকিব আশা কৰিছোঁ সকলোৱে চাই ভাল পাব তো বাই বাই